Papa, bye. Papa, bye. Diyas jago initi video le hokol ke sagatam zane isu. Aru aji eta apnakor majole new blog lo ahi golu. Aru iman dine mane blog diya nasilu karon to mor short short koba parilu hotin kintu mon nokolu. Aru etia koi disu hunok mor exam asile unit test hoy. Aru unit testor karone mane porikha to aitikile mane mon blog banabo ekdom mon na jay. Hetu karone asile porikha to aji porikha mor he hoise aru he khoa karone bolu eta blog banua jay boli ko ahilu aru egin porikha pura aj ene duta duta hoy ama porikha kintu aji eta porikha asile aru 9tar par start hoise to ekhon adha ghonta mane eta porikha tar pote eti ami 10tar ahi pai gusi ghor ar phele mu mae dia bhat banai ase he mane amar duita di pele mane মায়ে ধুনীয়াকৈ ভাত খাই থাকে মানে এতিয়া 10টা বাজিছে তো মায়ে ভাত খাই আছে আমি পৰীক্ষা লৈ গ'লে মই সদায় ভাত খাই যাওঁ দেই এইটো মই ভাল কাৰণ কৰোণা নাই মই নাজানো কিন্তু মই ভাত খাই যাওঁ এইফালে মায়ে এতিয়া ভাত বনাই আছে মই আহি পাইছোঁ পৰীক্ষা দি বোলো সেইটো কাৰণে এটা ব্লগ বনালোঁ আৰু এতিয়া শেষলৈকে আপোনালোকে ভিডিঅটো চাই আহি পাই একেবাৰে ভাত খাব মন নাযায় সেইটো কাৰণে এতিয়া কি খাওঁ চাই আছোঁ এইফালে তিয়ঁহ আছে আৰু তিয়ঁহটো মই খাই ভাতৰ লগতহে ভাল পাওঁ আৰু আপেলটো মই একেবাৰে বেয়া পাওঁ তো আম এটাকে লৈ লওঁ খাই লওঁ এতিয়া আমটো আৰু এফালে মায়ে ভাত খাই আছে আৰু এফালে মই আমটো কাটি কাটি মাৰ লগত কথা পাতি আছোঁ আজি কি হ'ল কি নহ'ল এনেকৈয়ে মানে কথা পাতি পাতি কামটো কৰিলে পটককৈ হয়ো আৰু এনেকৈ মায়ে সুধিলে আজি চব পাৰিলা নাই কি কি নোৱাৰিলোঁ পাৰিলোঁ সেয়া চব কৈ আৰু তাৰপিছতে ব্লগে কৰা নাছিলোঁ আৰু এতিয়া আহি পেলাই ব্লগ এটা কৰি দিছোঁহি আৰু এতিয়া মানে বহুত সময় পিছত কৰিছোঁ এতিয়া 4টাই বাজিলে আচলতে আজি দিনটো মানে এটা মানে যিহেতুকে এইকেইদিন 4টাত উঠা হৈছে বিশেষকৈ সেইটো কাৰণে অলপ মানে টোপনি ক্ষতি নিচিনা হৈছে অলপ শুই মেলি ল'লোঁ আৰু এতিয়া ব্লগটো কৰিছোঁ আৰু এইফালে এতিয়া এটা খবৰটো হৈছে কি এতিয়া আমাৰ মামীহঁত আহি আছে মামী ভণ্টি ভাইটি আহি আছে মামা নাই হাঁ মামাৰ কিবা এটা কাম আছে কাৰণে নাই হাঁ তো মামী বহুদিন অহা নাই মামা আহিছিল হলিত ধুনুও আহিছিলে মানে মোৰ ভাইটিও আহিছিলে মামাৰ ল'ৰা কিন্তু মামী অহা হোৱা নাছিলে সেই মাঘৰ বিহু ব্লগ এটাতে এই ব্লগটোত আহিছিলে তাৰপিছত অহা নাই সেইটো কাৰণে আহিব আজি চ' দেখাই যাম তো ৰ'ব ৰ'ব ভিডিঅ'টোৰ মাজতে কথা এটা কওঁ মোৰ যদি চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো অল কৰি দিব ৰৈ আছোঁ তাৰপিছতে এতিয়া আহিব তাৰপিছতে দেখাই থাকিম এতিয়া আমি ৰৈ আছোঁ দেই এইখনতে আৰু এইফালে এতিয়া আহি পাই গ'ল আৰু আজি মামা অহা নাই দেই মামাৰ কিছুমান কাম আছিল সেইটো কাৰণে আৰু এইফালে এতিয়া ভণ্টি শুই শুই আহিছে আৰু এইফালে মামী আহি আছে আৰু এইফালে আমি গোটেইকেইটাই জুচ খাই আছোঁ মানে আৰু এতিয়া জুচ খাই খাই ময়ো অলপ জুচ খাই ল'লোঁ আৰু এনেকৈয়ে দিনটো ফল মূল খাই আমৰ জুচ খাই তেনেকৈয়ে পাৰ হোৱা নিচিনা হয় মানে খায়েই থকা হয় আৰু এতিয়া মই লৈ আছোঁ ভণ্টি আৰু তাৰপিছতে এতিয়া ভণ্টি উঠি পাই পেলাই কি হৈছে পাহৰি গৈছে চবকে পাহৰি গৈছে আৰু আজি এয়াই যে কি কি কৰি যাম দেখাই যাম তো ভিডিঅ'টো আপোনালোকে চাই থাকক আৰু বাৰ্বি কিমান ডাঙৰ হৈছে দেখিছেনে আৰু হাতটো লৈ দিয়া টিভি লগাই থৈছেতো এইফালে টিভি চোৱাত ব্যস্ত হৈ আছে মামী অসম পৰা দেখুৱাই হোৱা নাছিলে এতিয়া বনাব লৈছে খাই কৈ দিয়া এইয়া ভণ্টিকেইটা লৈ আছে বাই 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 আৰু ছাৰক আজি বৰষুণ দিবনে নাই ক'বচোন দেই ইয়াতহে মানে হেৰি লাগিছে বতৰটো কিন্তু এনেই বতৰটো বহুত বেয়া দেই এতিয়া আৰু এতিয়া অলপ ইয়াত আছোঁ এতিয়া আমি পূৰা খোজকাঢ়ি আছোঁ দেই মানে অলপ ওলাই আহিছোঁ এবাৰ যে পূৰা মানে গৰমটো ইমান বেছি হৈছে ন মানে বৰষুণ যে অথনি নিদিলেই মানে অথনি ইমান বতৰটো বেয়া কৰিছিলে আৰু এনেই বনাই থৈছে পানী যাবলৈ বৰষুণ আহিলে এইফালে গুচি যায় মানে ৰাস্তাৰ পানীখিনি এইফালে গুচি যাবলৈ দিছে আৰু মই নাযাবা
কৰিলাম তাৰপিছতে হে দেখা থাকিম যদি কাইলৈ ব্লগ কৰিব পাৰো ৰেগুলাৰ নোৱাৰিব পাৰো কাইলৈ কৰিবলৈ চেষ্টা কৰিম আটাকে ভিডিওটো কেতিয়া পাই নাজানো আৰু তো এতিয়া হে এডিটিং কৰি আছিলোঁ কি হল দুনু কি হল বুলু কোৱা না কি টিভি চাইছা সব লাগা 68 ফাকি